Hello everyone. Asalote aj eta unboxing video banabo goyesu. Aru unboxing video to hobo 6th August. 6 tarikhe ami eta event participate korisilu agot asalote eta 100 km bicycle ride ami azadi ki amrit mahotsavor karone eta ride arrange korisilu. আৰু হেই ৰাইডটো আসলতে এটা ইভেন্ট ইনক্লুড হৈ আছিল তাতে ইভেন্টটো এনেকুৱা ধৰণৰ আছিল যে 100 কিলোমিটাৰ আমি ৰাইড কৰিলে আমাক 15 আগষ্টৰ কাৰণে এটা কৈ মেডেল দিয়া যাব তেতিয়া হেই মেডেল বিলাক আমাৰ আহি পাইছে তো হেই মেডেলৰ আনবক্সিং আমি কৰিম আজি ব্লু ডাটাৰে মোৰ পার্সেলটো আহে আৰু পার্সেলটো আমি আজি খুলু বাৰু এটা কার্ড দিছে তেওঁলোকে MADOVERBIKINH.com তেওঁলোকৰ লগো আছে আৰু স্কেন টু ফলো আছে এটা বারকোড আছে স্কেন কৰিব দিছে তেওঁলোকৰ স্টিকার দিছে বিভিন্ন ধৰণৰ স্পোর্টস ইভেন্ট তেওঁলোকে এৰেঞ্জ কৰে ওদিকে আমি ভার্চুয়াল রাইড এটা এটেন্ড কৰিছিলো তেওঁলোকৰ 100 কিলোমিটাৰৰ গোছেগাঁৱৰ পৰা আলিপুৰ দুৱাৰ লৈকে তে মেডেল কেটা চাও কেনেকুৱা ধৰণৰ কোৱালিটি Metal to Tunia, Otamoti 100 gram man hobo, 100 gram, 150 grams man hobo. Ito Ariate Likase, 15th August. Arami went to join Korislu, made over biking or Potia Telokor, Nizor logo to Aseyate. Aru Zitu quality, dise actually Tunia quality. Ribbon to Haldise Aru 15 August or Ito, Tola Solotama. আকো এটা ইভেন্ট নট ইভেন্ট একচুয়ালি 15 আগষ্টত আমাক এটা রাইড রাখিব দিছে আৰু দিনাখন আমি এটো পিন্ধি রাইড কৰিব লাগে ওদিকে নেক্সট রাইড আমি এৰেঞ্জ কৰিম আৰু এটো আমি আমাৰ লগত ৰাখিম 15 আগষ্টত আজাদি কি অমৃত মহোৎসৱ আমি সেলিব্রেট কৰিম লগতে আমি এই টেগটো আমি নিজৰ হাতত ৰাখি আমি নেক্সট ইভেন্টটো আমি এটেন্ড কৰিম গতিকে এইখিনি আছিল আজিৰ ভিডিঅ' আমাৰ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা সাতটা আহিছে এই সাতটা আমি সাতজনে ডিভাইড কৰি ল'ম নিজৰ নিজৰটো নিজে নিজে লৈ ল'ম গতিকে এয়াই আছিল আজিৰ ভিডিঅ'টো থেংক ইউ A few moments later. মাত্ৰ আনবক্সিং কৰিছোঁহে আৰু আমাৰ ৰাইডাৰ সকল ধুনীয়াকৈ আহি পাইছে হৰত মই ভবা নাছিলো তেওঁলোকে আহিব বুলি কিন্তু তেওঁলোকৰ জোশ আৰু গোটেইখিনি লৈ একদম তেওঁলোকে ৰাতি মোটামুটি কেইটা বাজিছে দহটা চাৰে দহটাই বাজে চাৰে দহটা বজাত আহিয়ে পাল মই দহটা বজাত ভিডিঅ'টো বনাই তেওঁলোকক চেণ্ড কৰিছিলোঁ বঢ়িয়া ভাল লাগিছে আৰু নেক্সট যদি ইভেণ্ট থাকে আমি নেক্সট ইভেণ্ট থাকিম আছে যদি মানে আছে 15 আগষ্টত এইটো পিন্ধি যাব লাগিব আমি ৰশিদ বিল যাম